টিয়কৰ অন্যতম অগ্ৰণী শিক্ষানুষ্ঠান বেন গাৰ্ডেন ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ ছাত্ৰ ছাত্ৰৰ মাজত দুদিনীয়াকৈ আৰ্ট ফেষ্ট শীৰ্ষক এক সাংস্কৃতিক প্ৰতিযোগিতা অনুষ্ঠিত কৰা হয়। বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ অধ্যয়নৰ সমান্তৰালকৈ সাহিত্য, কলা, সংস্কৃতি, নৃত্য, গীত আদি অন্যান্য দিশত থকা প্ৰতিভাসমূহ প্ৰসাৰৰ অৰ্থে বিগত বছৰৰ দৰে এইবাৰো কিছু ব্যতিক্ৰমীভাৱে এই প্ৰতিযোগিতা আয়োজন কৰিছে বিদ্যালয় কৰ্তৃপক্ষই। বিদ্যালয়ৰ মূল মঞ্চকে ধৰি মুঠ 5খনকৈ মঞ্চ তৈয়াৰ কৰি শ্ৰেণী অনুসৰি ছাত্ৰ ছাত্ৰীসকলৰ মাজত নৃত্য, গীত, বক্তৃতা আদি প্ৰতিযোগিতা অনুষ্ঠিত কৰা হৈছে। ইপিনে প্ৰাণৰ শিল্পী জুবিন গাৰ্গৰ বিয়োগত সমগ্ৰ ৰাজ্যবাসী বৰ্তমানেও ম্ৰিয়মান। সেই অনুষ্ঠানৰ আৰম্ভণিতে বিদ্যালয়ৰ কৰ্তৃপক্ষৰ লগতে ছাত্ৰ ছাত্ৰীৰ অভিভাৱক সকলোৱে মানৱ দৰদী শিল্পীগৰাকীলৈ শ্ৰদ্ধাঞ্জলি জনাই মায়াবিনী গীত পৰিৱেশন কৰি অনুষ্ঠানটি জীপাল কৰি তোলে। মূলতঃ ছাত্ৰ ছাত্ৰীসকলক সাংস্কৃতিকভাৱে আগুৱাই নিবলৈ বিদ্যালয়ৰ অধ্যক্ষ ফাদাৰ ৰবিনছৰ নেতৃত্বত বিদ্যালয় কৰ্তৃপক্ষই এইখন মঞ্চ প্ৰস্তুত কৰিছে বুলি জানিবলৈ দিয়ে। প্ৰায় 5 শতাধিক ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰা দুদিনীয়া এই বৰ্ণাঢ্য কাৰ্যসূচীৰ অন্তত বিজেতা প্ৰতিযোগীসকলক আনুষ্ঠানিকভাৱে বঁটা প্ৰদান কৰি অনাগত দিনতো এইদৰে সকলোৰে সহায় সহযোগিতা কামনা কৰে বিদ্যালয় কৰ্তৃপক্ষই। বিগত বছৰৰ দৰে এই বছৰতো আমাৰ বিদ্যালয়ত আৰ্ট ফেষ্ট পতা হৈছে, কিন্তু কিছু ব্যতিক্ৰমী হৈছে এইবাৰ। কাৰণ আমি এইবাৰ বিদ্যালয়তে 5টাকৈ মঞ্চ সাজিছোঁ আৰু তাত প্ৰত্যেকটোতে বেলেগ বেলেগ ধৰণৰ বিষয়ৰ প্ৰতিযোগিতা চলি আছে। আৰু আমি মোটামুটি 500মান ল'ৰা ছোৱালীৰ প্ৰতিযোগিতা দুদিনৰ ভিতৰত সমাপন কৰিবলৈ সমৰ্থ হৈছোঁ। আৰু এই গোটেই কথাবিলাকৰ আচলতে আমাক যিটো মানে আঁত ধৰিছে, এই আঁত ধৰাৰ ক্ষেত্ৰত প্ৰিন্সিপালৰ শলাগ ল'ব লাগিব। তেখেতে সুন্দৰকৈ পৰিচালনাৰ ক্ষেত্ৰত সুন্দৰকৈ আঁত ধৰি এই অনুষ্ঠানটি অনুষ্ঠিত কৰি লৈ গৈছে। আৰু ইয়াৰ মুখ্য উদ্দেশ্য হৈছে যে প্ৰত্যেকগৰাকী শিশুৰে এটা প্ৰতিভা থাকে আৰু সেই প্ৰতিভাটো তেওঁলোকৰ সুপ্ত অৱস্থাত থাকে আৰু তাকেই অকণমান বিদ্যালয়ৰ ক্ষেত্ৰৰ পৰা অকণমান সহায় কৰি তেওঁলোকৰ এই প্ৰতিভাক জাগ্ৰত কৰিবৰ বাবে এখন মঞ্চৰ যিহেতু প্ৰয়োজন হয়, বিদ্যালয়ত সেই মঞ্চখন দিবৰ বাবে আমি খুব যত্ন কৰোঁ। সেইটোকে কৰিবৰ বাবে আমি এই মানে সাহিত্য আৰু সংস্কৃতিৰ দুটা বিষয়ৰ আমি প্ৰতিযোগিতা প্ৰত্যেক বছৰ অনুষ্ঠিত কৰি আহিছোঁ। জানো